প্ৰয়াস কৰিছে প্ৰস্তুতি পৰাশৰে এই আবাহন থিয়েটাৰৰ যোগেদি মুলাগাভৰু নাটকখন লৈ সেইটো প্ৰথমৰ পৰাই শলাগিবলগীয়া পদক্ষেপ কাৰণ এনেকৈ বুৰঞ্জীমূলক যি এটা চৰিত্ৰ সেই চৰিত্ৰটো উলিয়াই অনাটো নাটকৰ মাজেৰে বৰ ডাঙৰ এটা চেলেঞ্জ আৰু সেইখিনি সময়ৰ কথা ক'বলগা হৈছে প্ৰায় 1600 ঘণ্টাৰ সময় গতিকে সেইখিনি সময়ৰ অসমৰ অৱস্থা কেনেকুৱা আছিল লগতে সেই সমসাময়িক আমাৰ যিটো বঙাল বুলি আমি কৈছোঁ যিখিনি মানে বাহিৰৰ পৰা গৌৰৰ সেইখিনি সময়ৰ অৱস্থা কেনেকুৱা আছিল তেওঁলোকৰ লগত আমাৰ ৰাজনৈতিক বা অৰ্থনৈতিক সামাজিক অৱস্থা কেনেকুৱা আছিলে গোটেই কথাখিনি দেখুৱাব লগা হৈছে গতিকে সি এটা সঁচাকেই বৰ চেলেঞ্জিং কথা আৰু গোটেই কামখিনি কৰিবলৈ যোৱাটো আৰু তাক সামগ্ৰিকভাৱে এখন নাটকৰ মাজেৰে এটা চৰিত্ৰ বিশেষকৈ মুলাগাভৰু যিটো চৰিত্ৰ আমাৰ সোমাই আছে অতি দৰকাৰী চৰিত্ৰ জাতীয়তাবাদৰ অসমীয়া জাতীয়তাবাদৰ এটা বৰ ডাঙৰ চৰিত্ৰ সেই বস্তুটো তেওঁলোকে যিমান চেষ্টা কৰিছে উলিয়াই আনিবৰ কাৰণে সেইটো বৰ ভাল লগা কথা আৰু বৰ উদগনিমূলক কথা তথাপিও এনেকৈ আনবিলাক নাটকেও মানে নাট্যগোষ্ঠীয়েও এনেকুৱা ধৰণৰ চৰিত্ৰবিলাক ল'ব লাগে কাৰণ আজিৰ প্ৰেক্ষাপটত এইটো ভেৰি ৰিলিভেণ্ট কাৰণ আজি আমাৰ যেনেকুৱা ধৰণৰ অৱস্থা এটা হৈছে সেইখিনি সময়ত আমি অসমীয়া জাতীয়তাবাদৰ এই ধৰণৰ চৰিত্ৰবিলাক সামাজিক চৰিত্ৰবিলাক আমাৰ উলিয়াই অতি দৰকাৰ আৰু মুলাগাভৰু নাটকৰ জৰিয়তে নাৰী শক্তি প্ৰস্তুতি পৰাশৰে যি বলিষ্ঠ অভিনয়ৰ দ্বাৰা তাক তেওঁ মানে ফুটাই তুলিবলৈ চেষ্টা কৰিছে বা ফুটাই তুলিছিল সেইটো কিন্তু একদম শলাগিবলগীয়া আৰু তেওঁ ধন্যবাদৰ পাত্ৰী লগতে আনবিলাক চৰিত্ৰ যিখিনি আছে যুৱকৰ হায়াত খানৰ বা তাৰ লগত সংশ্লিষ্ট স্বৰ্গদেউ বৰগোহাঁই বুঢ়াগোহাঁই কনচেং বৰপাত্ৰ ইত্যাদিবিলাকেও আটাইবিলাক চৰিত্ৰ মই ভাবোঁ ভাল হৈছে সেই ইতিহাসত সেইখিনি সময়ত কেনেধৰণৰ সাজপোচাক আছিল মোগলসকলৰ এনেকুৱা আছিল বা গৌৰৰ পৰা এনেকৈ পিন্ধিছিল সেইখিনি আমি ক'ব পাৰোঁ আফগানে বা টাৰ্কিয়ে সেইখিনি সময়ত এনেকুৱা কথা চলিছিল কিন্তু আমাৰ আহোম ৰাজত্বৰ সময়ত যিহেতু আহোমসকলে টাই আছিল তেওঁলোক আৰু তেওঁলোকে সময়ে সময়ে তেওঁলোকে ইয়াত থকা স্থানীয় কথাবিলাক মানে লৈছিলে গতিকে তেওঁলোকৰ একজেক্টলি কি আছিল ড্ৰেছটো কেনেকুৱা আছিল সেইটো আমি ডাইৰেক্টলি ক'ব নোৱাৰোঁ কিন্তু তথাপিও তাৰ মাজতে আমি যিখিনি সাম্যক কথা পাওঁ যে আমাৰ থলুৱা আৰু তেওঁলোকে লগত লৈ অহা কিছু কথা তাৰ যিটো এটা এডমিক্সাৰ হৈছিল লগতে আমাৰ ইয়াত চব থকা জনগোষ্ঠীয় কাৰণ সেইখিনি সময়ত আমাৰ বিয়া বাৰুবিলাক বেলেগ জনগোষ্ঠীৰ লগতো কৈছিল গতিকে স্বাভাৱিকতে তেওঁলোকৰ কথাবিলাকো আমাৰ তাত সোমাব কিন্তু এটা ৰাজকীয় ক্ষেত্ৰতো আমি দেখোঁ যে মুগাৰ বস্তুটো বা পাত মেজাংকৰি এই কথাবিলাকো তেওঁলোকে ইয়াত দেখুৱাবলৈ চেষ্টা কৰিছে গতিকে মই ভাবোঁ এইখিনি ঠিকেই আছে অলপ অলপ ইফাল সিফাল হয় আৰু নাটকৰ ক্ষেত্ৰত যিটো নাটকৰ গতিশীলতা এটা থাকে দৃশ্যপটৰ সলনি হয় আৰু সেইমতে তেওঁলোকে সাজ পোছাক সলনি কৰিব লাগে সেইটো সম্ভৱ হৈ নুঠে যে একজেক্টলি যিটো বস্তু পিন্ধিব লাগে সেইটো পিন্ধি ওলাব কাৰণ এখন নাটক তাত প্ৰতি মুহূৰ্ততে তেওঁলোকে হয়তো ড্ৰেছ চেঞ্জ কৰিব জানিব পাৰে গতিকে সেইটোৰ ওপৰত গুৰুত্ব মানে তাক মনোযোগেৰে আমি বিচাৰ কৰাটো দৰকাৰ আৰু আটাইতকৈ ডাঙৰ কথা হৈছে তেওঁলোকে দিয়া মেছেজটো তেওঁলোকে কি মেছেজ দিছে আজি আমাৰ যিটো সেই সময়ৰ বঙালৰ আক্ৰমণ সেই আৰু সেই কথাটো পিছফালৰ পৰা মৰা কথাটো বাৰে বাৰে পিছফালৰ পৰা যে মাৰে মানে ষড়যন্ত্ৰ কৰি পেলাই মাৰে সেই বস্তুটো ইয়াত বৰ ধুনীয়াকৈ ওলাইছে এই শত্ৰুৱে সদায় নিয়মৰ বাহিৰত গৈ পেলাই পিছফালৰ পৰা আক্ৰমণ কৰে আৰু সেই কথাটো তাৰ পৰা সজাগ হ'ব লাগে সেই নাটকখনেও সেই কথাটো শিকায় আমাক এটা মেছেজ দিছে গতিকে নাৰী শক্তি অসমৰ কিমান শক্তিশালী আৰু তেওঁলোকে যে নিজৰ জাতিটোক বা নিজৰ দেশখনক কিমান ভাল পায় সেই গোটেই কথাখিনি তেওঁলোকৰ তাৰ মাজৰ পৰা হৈছে গতিকে মই ভাবোঁ সামগ্ৰিকভাৱে আমি তাৰ মেছেজটো ল'ব লাগে যে মুলাগাভৰু চৰিত্ৰটো জি মানে এটা জীৱন্ত চৰিত্ৰ কৰি তাৰ মাজেৰে আমি সেই সময়ৰ কথা আৰু লগতে আমালৈ এটা মেছেজ আহিছে যে আমি আজিও যিটো অৱস্থা আমাৰ হৈছে আজিও আমাৰ এই ডাইলগতে দিয়া হৈছে যে আজিও সেই একেধৰণে বঙাল আহিছে আজিও আছে গতিকে আজি আমি তেনে মুলাগাভৰুৰ প্ৰয়োজন আছে গতিকে আমি মুলাগাভৰুৰ বাহিনী আমাক আগুৱাই লাগে আৰু চৰিত্ৰবিলাক ক'লোৱেই বিশেষভাৱে মই ধ্ৰুৱকৰ চৰিত্ৰ যিজনে কৰিছে তেখেতক যথেষ্ট বলিষ্ঠ পালোঁ তেওঁ মানে অকল ধ্ৰুৱকৰ ক্ষেত্ৰতে নহয় কিছু মানে নৃত্য গীততো তেখেতক দেখা গ'ল গতিকে তেওঁ সবফালৰ পৰাই কৰিব পাৰিছে গতিকে ভাল লাগিছে আবাহন থিয়েটাৰ আমি মুলাগাভৰু নাটকখন আজি ডিব্ৰুগড়ৰ পৰা আহি পৰিদৰ্শন কৰিলোঁ ইমান মানে নাটক এটা এখন ঐতিহাসিক আজি অসমৰ পটভূমিত বহুতো আমাৰ বীৰাংগনা আছিলে তাৰ মাজতে আমাৰ মুলাগাভৰু মুলাগাভৰু চৰিত্ৰটো আমাৰ ইমানেই ইমান জাতীয়তাবাদৰ এটা চেতনা জাগি উঠিছে যে আছিলে এনেকুৱা এগৰাকী মহিলা যি মহিষীৰ নাৰী মুলাগাভৰুৱে দুৰ্বকক কচুকেঁথা দিছিলে সেই নাৰী আজি আমাৰ যিটো জাতীয়তাবাদ নাটকখনত আজি দেখি পালোঁ আমাৰ সঁচাই আমাৰ এতিয়া এগৰাকী মুলাগাভৰুৰ প্ৰয়োজন হৈছে আৰু হাজাৰগৰাকী যাতে মুলাগাভৰু ওলাই আহে এই নাটকখনৰ যোগেদি যাতে আমাৰ ৰাইজে বুজি পায়
আৰু এই ক্ষেত্ৰত মই ক'বলৈ এটা কথা ভাল লাগিছে, প্ৰস্তুতিবিলাক মই প্ৰথমেই ধন্যবাদ জনাব লাগিব। কাৰণ কেলে অসমত ইমানগৰাকী বিয়াংগনা আছে, যেনে জয়মতী, মূলাগাভৰু, কনকলতা, আইদেউ সন্দিকৈ আৰু যোগেশ্বৰী ফুকননী বাইদেউ, এই গোটেইকাল বিয়াংগনা থকাৰ পাছত আমাৰ কিছুমান নাটক, যিবিলাক নাটক বা চৰিত্ৰ, ঐতিহাসিক চৰিত্ৰক আমি অসমীয়া সমাজে আজি বিশ্ব দৰবাৰত বা আমাৰ বিশ্ববাসীৰ ওচৰত আমি জগাই তুলিব জনা নাই। আচলতে আমাৰ মূলাগাভৰু কোন, আমাৰ কনকলতা কোন, এইবিলাক আচলতে আমি জগাই তুলিব পৰা নাই। আমাৰ অসমীয়া সমাজত এনেকুৱা কিছুমান আমাৰ মহিয়সী নাৰী আছিলে, যিসকল মহিয়সী নাৰীয়ে আজি সমগ্ৰ অসমীয়া জাতিটোক আৰু অসমীয়া জাতি সত্তাটোক আজি সাহস দিয়ে। মূলাগাভৰু বুলি ক'লে সাহস পাম আমি। আজি যদি আপোনালোকে চায় ঝান্সী কী ৰাণী মীৰাবাই বিয়াংগনা হলে যদি আপোনালোকে চায়, তেওঁলোকক আজি সেইসকলৰ ৰাজ্যৰ মানুহে, ৰাজ্যবাসীয়ে মানে তেওঁলোকক বহুত ওপৰলৈ লৈ গৈছিলে। কিন্তু আমি কি পাৰিছোঁ, আমি অসমীয়া হিচাপে আমি মূলাগাভৰুক আমি কোনে উদ্যোগ লৈছিলোঁ আমাৰ বিশ্ববাসীক চিনাবলৈ, বা আমাৰ অসমীয়া সমাজক কোনে পদক্ষেপ লৈছিলে আমাৰ এই চৰিত্ৰটোক, এই জাতীয় চৰিত্ৰটোক আমি এটা ফুটাই তুলিবলৈ কোনো আচলতে সাহস কৰা নাছিলে। আজি এই ক্ষেত্ৰত মই প্ৰস্তুতি বা সময়ত ধন্যবাদ জনাব লাগিব। কাৰণ কেলৈ এতিয়া যিটো সময় হৈছে, যিটো সময় আমি আন্দোলন কৰিবলগীয়া হৈছে, আমাৰ অস্তিত্ব ৰক্ষা, আমাৰ অসমীয়া জাতিটোক ৰক্ষা কৰিবলৈ কাৰণে আমি আন্দোলন কৰিবলগীয়া হৈছে। আৰু সেই আন্দোলন এইটো কাৰণেই কৰিছোঁ, আমি বিদেশী মুক্ত অসম বিচাৰোঁ। আৰু সেই বিদেশী মুক্ত অসম বিচাৰোঁতে এতিয়াৰ প্ৰচেছ নহয়, আজি সুদীৰ্ঘ আহোম ৰাজত্ব কালৰ পৰাই আমাক পূৰ্বকে বা মোগলে আমাক আক্ৰমণ কৰিছিলে, বাৰে বাৰে 17 বাৰ আক্ৰমণ কৰিও আমাক হৰাব পৰা নাছিলে, কিন্তু প্ৰচেছ এতিয়া চলি আছে। হয়, ইয়াত কিছুমান ভুল ভ্ৰান্তি হ'ব পাৰে, এটা ঐতিহাসিক চৰিত্ৰক আমি কোনো আগতে দেখা নাছিলোঁ, আমি কেনেকৈ আছিলে আমাৰ কোনো হাতত তথ্য নাই, কিন্তু আমি কিছুমান তথ্যৰ পৰা আমি কিছুমান কথা আমি মানে জানিব পাৰোঁ। কিন্তু কি হয় আচলতে ড্ৰেছ পোছাক কেনেকুৱা আছিলে, বা তাৰ সেইটো সময়ৰ মানে আমাৰ আদব কায়দাবিলাক বা কেনেকুৱা আছিলে, সেইবিলাক আমি অলপ ভালদৰে নিৰীক্ষণ বা পৰীক্ষা কৰা উচিত, আমি বিজ্ঞজনৰ পৰা সহায় লোৱা উচিত, আমি সদায় যিসকলে জানে সেইসকলে আমাক সহায় কৰা উচিত। আৰু এই ক্ষেত্ৰত ভাবোঁ আমি যদিও কিবা ভুল হৈছিলে বা কিবা ভুল হৈ আছে, আমি ওলাই আহিব লাগে আৰু আমি শুদ্ধটো কৰিব লাগে, আৰু যিখিনি ভুল হৈছিলে এতিয়া আমি সেইখিনি এতিয়া শুধৰাবলৈ চেষ্টা কৰিম। চাউণ্ড, লাইট, একশ্যন, গোটেই গান, গোটেইবিলাক বস্তু, সাজ সজ্জা, মানে ষ্টেজৰ যিবিলাক কাৰিকৰী দিশটো, ভিজুৱেল এফেক্ট বিৰাট ভাল হৈছে। আৰু এখন সাৱলীল মানে নাটক, এখন যিখন নাটকে আজি অসম মানে ফুলপাৰ লগাব বুলি মোৰ দৃঢ় বিশ্বাস। আহ্বান থিয়েটাৰৰ যোগেদি আমি জৰিয়তে আজি বহুতখিনি ৰাইজে দেখা পাইছে, হয়নে নহয়? আজি যিমানেই হওক, আজি হয়তো বিতৰ্কিত হৈছে, কিন্তু কাক লৈ বিতৰ্কিত হৈছে, যাক লৈ বিতৰ্কিত হোৱাৰ কাৰণে এই বস্তুটো পাব্লিচিটি হৈছে, এই মেটাৰটো পাব্লিচিটি হৈছে, সেইটোক জানিব বিচাৰিছে মানুহে। আজি ৰাইজে তাক ৰিচাৰ্চ কৰিছে, আজি আপোনালোকে জানিব বিচাৰিছে। যি হওক, আজি সেই নাটকখন কৰিম বুলি ভবাৰ কাৰণে এইখিনি কথা আজি আলোচনাত কৰিবলগীয়া হ'ল। আজি আলোচনাত অহাৰ লগে লগে কথাখিনি ক'ত মিছআণ্ডাৰষ্টেণ্ডিং আছিলে, আজি সেইখিনি ক্লিয়াৰ হৈ গৈছে, হয় নাই? তো সেইকাৰণে খুবেই ভাল পাইছোঁ আপোনালোকে যে অন্তত এই তাৰমানে কেৰেক্টাৰটো ইয়াক যে এটা তাৰমানে ৰূপ দিব চেষ্টা এটা কৰিলে আপোনালোকৰ আমাৰ থিয়েটাৰ। আৰু প্ৰস্তুতি বাবু আমি বিশেষ ধন্যবাদ ধন্যবাদ দিছোঁ। আৰু আপোনালোকৰ থিয়েটাৰটো বৰ ধুনীয়া হৈছিলে, চাগে তেখেতে কনচাৰ্টৰ লাইটিং বা আদি কৰি ইমান ধুনীয়া হৈছে, আমাৰ ফালৰ পৰা ক'বলগীয়া একো নাই। আবাহন থিয়েটাৰৰ মোৰ কৰ্মকৰ্তা পৰিচালক সকলোকে আমি এটা ধন্যবাদ জনাইছোঁ যে তেওঁলোকে আজি ছ'চিয়েল মিডিয়াত যিটো এটা আপোনাৰ কণ্ট্ৰভাৰ্চি যিটো সৃষ্টি হৈছিলে, যে সেই কণ্ট্ৰভাৰ্চিটো যে মুখিমূৰ কৰিবৰ কাৰণে তেওঁলোকে আজি আহোম সম্প্ৰদায়ৰ কেইটামান গড় সংগঠনক তেওঁলোকে মাতি আনি তেওঁলোকৰ পৰা যিটো স্পষ্টীকৰণ তেওঁলোকৰ পৰা বিচাৰিলে, যি বিচৰাৰ কাৰণে তেওঁলোকে এটা সুবিধা দিলে, সেইটো কাৰণে আমি সৰ্বপ্ৰথমে আবাহন থিয়েটাৰখনো কৰ্মকৰ্তা বিষয়বীসকলক আমি ধন্যবাদ জনাইছোঁ। আৰু আমি কোনো কামৰূপ মহানগৰৰ আমি জিলা সমিতিৰ টাই আহোম ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি আহিলোঁ, আহি পেলাই আমি নাটকখন যথেষ্ট উপভোগ কৰিলোঁ যে আবাহন থিয়েটাৰ আহোম যুগৰ ৰমণী গাভৰু চৰিত্ৰ নাটক হিচাপে উপস্থাপন কৰি সমূহ অসমবাসী ৰাইজক যি এটা মেছেজ দিবলৈ গৈছে, সেইটো তেওঁলোকৰ এটা খুব সুন্দৰ পদক্ষেপ, যাতে অসমীয়া জাতিৰ মনত যাতে আকৌ আমাৰ এই জাতীয়তা ভূতটো যাতে সজাগ হৈ উঠে, প্ৰতিজন অসমীয়াৰ হৃদয়ত এই অসমীয়া জাতীয়তা ভাৱটো যাতে জাগি উঠে, তেওঁলোকে এটা মেছেজ দিব গৈছে। সেইটো কাৰণে আমি তেওঁলোকক এটা অশেষ ধন্যবাদ জনাইছোঁ। আৰু নাটকৰ যিসকল তেওঁলোকে প্ৰযুক্তি
নাটকৰ শৈলী, নাটকৰ যিটো আপোনাৰ অভিনয়, সকলোটো চৰিত্ৰই আমাক মোহিত কৰিছে। তেওঁলোকৰ চাউণ্ডৰ পৰাই হওক, মিউজিকৰ পৰাই হওক, সকলো দিশত তেওঁলোকৰ কোনো খুটিনাটি নাই। আমি আৰু বৰ বেছি নহয় তেওঁলোকৰ নাটকখন উপভোগ কৰিলোঁ, আমি খুব ভাল পালোঁ আৰু তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। অলপ ছ'চিয়েল মিডিয়াত আমি ইফাল ইফাল কথা অলপ শুনি আছিলোঁ, আহি দেখিলোঁ যে চব ঠিকে আছে, ষ্টেজ প্ৰপছ এক্টিং চাউণ্ড মিউজিক চবেই ভাল লাগিছে, খুব ভাল লাগিছে, ইনক্লুডিং লাইটছ আৰু ৰোলখিনি চবেই ভালদৰে কৰিছে, চেষ্টা কৰিছে ৰাইজলৈ এটা মেছেজ দিবলৈ। সেই মেছেজটো আজিৰ দিনত বিৰাট ইম্পৰ্টেণ্ট মেছেজ। তেওঁলোকে যোনটো মেছেজ দিছে এই মূলাগাভৰুৰ জৰিয়তে, নাটকখনৰ জৰিয়তে, সেই মেছেজটো এতিয়াও আজিও ইটছ ভেৰি প্ৰিভেলেণ্ট টুডে। আৰু স্পেচিয়েল মেনশ্যন কৰিব লাগিব তেওঁলোকৰ ৰোলটো সাংঘাতিক, মই কৈছোঁ মোৰ ভাল লাগিছে একচুৱেলি। আৰু এইটো নহয় যে বাকীখিনি কিছু হেৰিত কম হৈ গৈছে, ভাল লাগিল। কষ্টিউমখিনি চব এই তৰ্ক বিতৰ্ক অলপ থাকিবই, আৰু মই ভাবোঁ অলপমান ক্ৰিটিচিজিমটো যদি কনষ্ট্ৰাকটিভ হয় তেতিয়াহ'লে আৰু আগবাঢ়ি যাবলৈ সক্ষম হ'ব এই নাটকখন। গতিকে সেইটো অলপ পজিটিভ চাইডে আমি ভাবিছোঁ, একো আমি হেৰি দেখা নাই, বিশেষ একো হেৰি দেখা নাই। বাইদেউ কিছুমান স্মল স্মল চেঞ্জেছ কিছুমান আছে, সেইখিনি বাইদেউ কৈয়ে দিছে, আৰু আমি অল দ্য বেষ্ট দিছোঁ আৰু আগলৈ যাতে অসমত গোটেই প্ৰচলিত নাটকখন মানে আমি ভবাতকৈ যথেষ্ট ভাল হৈছে। আৰু যিখিনি আমি ছ'চিয়েল মিডিয়াত পাইছিলোঁ আমাৰ নিজাকৈও ভয় লাগিছিলে, কাৰণ এইটো ৰিপৰ্ট ডাঙৰ চেলেঞ্জ চেলেঞ্জ হোৱাৰ পিছতো মই দেখিলোঁ যে নাটকখন সামগ্ৰিকভাৱে সংগীত এক্টিং স্ক্ৰিপ্ট সুন্দৰ হৈছে আৰু মানে জনপ্ৰিয় হ'বলৈ আশা কৰিছোঁ। এক্টিংটো মানে মই যদি কৈছে পৰাশৰ আমি সুন্দৰ কৰিছে আৰু যথেষ্ট কষ্টকৰ তেওঁ ধন্যবাদৰ মানে কি যথেষ্ট অসমত অপ্ৰতিদ্বন্দ্বী বুলিয়ে ক'ব পাৰি নানা নাটকৰ ক্ষেত্ৰত, গতিকে খুব ভাল হৈছে। আৰু ফাৰ্ষ্ট মই বিশেষজ্ঞ নহয় দেই, মই সেইকাৰণে কৈছোঁ, মই গ্ৰুপৰ পৰা অলপ শুনি শুনি পঢ়ি কৰি অলপ পঢ়ি কৰি কৰিছোঁ। আৰু ফাৰ্ষ্ট পোচাৰ মোটামুটি সামগ্ৰিক শিক্ষা মানে পৌৰাণিক যিটো ঐতিহাসিক সাজপাৰ আৰু আজিকালি যিটো চলি আছে সাজপাৰত মানে সংমিশ্ৰণ কৰি মানে চব একচেপ্টেবল সাজপাৰ এটা হৈছে। প্ৰথমতে হয়তো কিবা অকণমান বহুতে বিভিন্ন ব্যক্তিৰ বিভিন্ন মতামত থাকে, কিন্তু আল্টিমেটলি এটা কনচেঞ্চাছ হৈছে আৰু এইটো মানে একচেপ্টেবল। শেষত যিটো মেছেজ গৈছে সেইটো সুন্দৰ সাম্প্ৰতিক সময়ৰ কাৰণে অতি আৱশ্যকীয়, কাৰণ আমাৰ পৰিস্থিতি চবেই জানেই। গতিকে মুনাকাণ্ড যিটো মেছেজ গৈছে সেইটো প্ৰেম মানে অসমীয়া জাতিৰ প্ৰতি প্ৰেম, জাতীয়বাদৰ জাতীয়তাবাদৰ প্ৰেম নাৰী শক্তিৰ যিটো শক্তি আছে সেই শক্তিটো কেনেকৈ প্ৰমুক্ত কৰিব পাৰি সুন্দৰভাৱে প্ৰতিফলিত কৰিছে। আৰু সাৱধানভাৱে মানে খুব ভাল, আমি সন্তুষ্ট।